কবি মণিকা তেৰণপীৰ ৰচিত কবিতা মই আৰু মোৰ সপোন। ময়ো সপোন দেখোঁ আপোনালোকৰ দৰেই, সপোন কি নজনাৰ পৰাই। এদিন বিশাল আকাশখন মোৰ শেষ ঠিকনা হ'ব, আৰু মই নিজকে হেৰুৱাই থিতাপি ল'ম তাৰ বুকুত মূৰটো গুজি দি আল ফুলে। সিও মোক আপোন কৰি সাবটি ধৰিব, আমি এক হৈ যাম জন্ম জন্মান্তৰলৈ। কেতিয়াবা মাজ ৰাতি সাৰ পাই উচুপি উঠোঁ, সপোনবোৰ ভাগি যোৱাৰ বেদনাই কুৰুকি কুৰুকি খায়। দুচকু মেলি চাওঁ, অন্ধকাৰে আৱৰি ৰখা চৌপাশত সাহসৰ এটা প্ৰতিমূৰ্তি লাহেকৈ জিলিকি আহে। মোৰ কঠোৰ আত্মবিশ্বাস, সৰি পৰা তৰাবোৰে তাকেইচোন কৈ যায়। শুই পৰাৰ ভয় এটাই খেদি ফুৰে অনবৰতে মোক, কি জানিবা সপোনটোৱে আকৌ উৰা মাৰি গুচিয়েই যায়, এটা অতীত হৈ স্মৃতিত তিক্ততাৰ ৰং সানি দি। চিনাকি মুখবোৰ অচিনাকি হৈ আহে, চাউনিবোৰেও আকুলতা হেৰুৱায়। অসংখ্য চকুৰ আঁৰৰ চকুবোৰ দেখা পাওঁ, পুতৌ লাগে, আওকাণ কৰোঁ, এতিয়া আৰু ভয় নালাগে। দুচকু মেলিয়েই দুনাই সপোন দেখিবলৈ লওঁ, মই আৰু মোৰ সপোনে বিচৰণ কৰোঁ আমাৰ সপোনৰ পৃথিৱীত। প্ৰতিবাৰেই বিস্ফোৰিত সপোনবোৰৰ তাৰণাত মোক ছটফটোৱা দেখি অসহায় আয়ে কয়, সপোন আঁকিবলৈ বাদ দে, তয়েই তোৰ পৃথিৱী, ৰংহীনতাই তোৰ প্ৰিয় ৰং। বুকুত যে চোকা অস্ত্ৰৰ খোজ, প্ৰচণ্ড বিষ। নিজকে প্ৰশ্ন কৰোঁ, সঁচাকৈ পাৰিমনে মই সপোন বিনে জীয়াই থাকিব? জীৱনে মোক প্ৰতাৰণা নকৰিবনে?